উত্তাল দিসপুর লাজগেট। ভিন্ন সংগঠনৰ ভিন্ন দাবী, সকলো সংগঠনৰে শ্লোগান কিন্তু চৰকাৰ বিৰোধী। পুনৰ কমতাপুৰ গঠন আৰু জনজাতিকৰণৰ দাবীত কোচ ৰাজবংশী সংগঠনৰ প্ৰতিবাদ। দুটা সংগঠনৰ পৃথকে পৃথকে প্ৰতিবাদ। কমতাপুৰ লাগে আমাক, আমাৰ ভূমিত বেলেগে দখল কৰি থকাটো আমি নিবিচাৰোঁ। যিহেতু জনজাতি হ'বৰ কাৰণে যিখিনি যোগ্যতা লাগে, সেই যোগ্যতা আমাৰ আছে, আমাৰ ড্ৰেছ আছে, পোচাক আছে, ভাষা আছে, কৃষ্টি আছে, সকলোখিনি আছে। কেন্দ্ৰীয় চৰকাৰে আমাক সকলোক এছটিকৰণ কৰিম বুলি তেওঁলোকে বাৰে বাৰে কৈ থাকে, যদিও আমাক আলোচনাৰ নামত আলোচনা কৰি আছে, কিন্তু এতিয়ালৈকে এছটিকৰণ কৰা নাই। আমি বাৰম্বাৰ কৈ আহিছোঁ, আমাক আৰু হেতালি খেলিব নালাগে। প্ৰতিবাদত নামিল কৰিমগঞ্জৰ পৰা অহা আশা কৰ্মীও। দাবীসমূহ আশাকৰ্মীক চৰকাৰী কৰ্মচাৰীৰ স্বীকৃতি দিয়া, আশাকৰ্মীৰ মাহিলী দৰমহা 18,000 কৰাৰ দাবী। আশাদের দাবি রাজ্য সরকার প্রেরণ করে কেন্দ্রীয় সরকারের কাছে পাঠানোর জন্য আজকে আশাদের দাবি নিয়ে আমরা বিধানসভায় আজকে আমরা একটা মেমোরান্ডাম পেশ করব। অঙ্গনবাড়ি কর্মী সহায়িকা সকলরও প্রতিবাদ লাজগেটত। দাবি দরমহা বৃদ্ধির। দাবী বহুত আছে। আমাক অসম চৰকাৰে যিটো দৰমহা দিব লাগে, বাহিৰৰ দেশত বাহিৰৰ ৰাজ্যত যিটো দৰমহা দিয়ে আমাক সেইটো নিদিয়ে। আমাক অসম চৰকাৰে এগৰাকী কৰ্মীক 2,000 দিয়ে আৰু হেল্পাৰক 1,000 দিয়ে। আজিকালি 1,000 টকাৰে ঘৰ চলিব পাৰে নেকি? নোৱাৰি। প্ৰতিবাদ অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰো। ফেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশিকৰণৰ দাবী শিক্ষকসকলৰ। 2008 চনৰ পৰা আজিলৈকে আমি আন্দোলন কৰি আহিছোঁ আৰু 2013 চনত এফেক্টেড দি কিছু স্কুল প্ৰাদেশিকৰণ কৰিলে আৰু সেই সময়ৰ পৰা ৰৈ থকা স্কুলখিনি আজিলৈকে চৰকাৰে প্ৰাদেশিকৰণ নকৰিলে। এনেদৰে প্ৰতিবাদ মুখৰ দিছপুৰ লাজগেট। ভিডিঅ' জাৰ্নেলিষ্ট আজহাৰৰ সৈতে ৰঞ্জিতা ৰাভা, প্ৰাগ নিউজ, গুৱাহাটী।